ঐতিহাসিক নবগ্রহ মন্দিরত আজি আহিছিলো মূল উদ্দেশ্য আছিল যে এই নবগ্রহ দেওয়ালয়খনত আমি পর্যটনের দৃষ্টিভঙ্গীর পৰা যথেষ্ট উন্নত কৰিব পাৰো যথেষ্ট দৰ্শনার্থী ইয়াত আহে আৰু পৰ্যটকো ইয়াত আহে ভাৰতৰ বিভিন্ন অঞ্চলৰ পৰাও আহে সেইবাবে পৰ্যটন বিভাগ আৰু লোক নিৰ্মাণ বিভাগে এই দেৱালয়খনক সুন্দৰকৈ বনোৱাৰ বাবে এটা আঁচনি লব সেই বিষয়ে মই ইয়াত আজি আহিলোঁ আৰু ইয়াৰ পিছত অলপ নবগ্ৰহ শ্মশানলৈকেও যাম তাতো এটা আমি আঁচনিৰ কথা চিন্তা কৰিছোঁ আৰু গধূলি ভীমাশংকৰ জ্যোতিৰ্লিংগক লৈও আমি বহিম যাতে গুৱাহাটীৰ এই তিনিটা সম্পদ বিশেষকৈ নবগ্ৰহ দেৱালয় আৰু ভীমাশংকৰ জ্যোতিৰ্লিংগক আমি এটা যাত্ৰীসকলৰ কাৰণে সা সুবিধা বঢ়াব পাৰোঁ ইয়াতে প্ৰথম কথা আমাৰ মনত এইটোৱে আছে যে শিলপুখুৰীৰ পৰা অহা ৰাস্তাটো খুব বেয়া অৱস্থাত আছে গতিকে আমি ৰাস্তাটো খুব ৰেলিং টেলিং দি ৰাস্তা দুটা ভালকৈ বনাব লাগে তাৰপিছত ইয়াতে বান্দৰৰ কাৰণে লাইট নহয় গতিকে আণ্ডাৰগ্ৰাউণ্ড কেবলিং কৰিব লাগিব আৰু পুৰোহিতসকল থকাৰ জাগা নাই টুৰিজিমে বনোৱা ইনফ্ৰাষ্ট্ৰাকচাৰতে তেওঁলোক সোমাই আছে প্লাছ এই যিহেতু গোটেই মন্দিৰটো জ্যোতিষ চৰ্চাৰ কাৰণে আচলতে স্বৰ্গদেউসকলে বনাইছিলে সেইকাৰণে আমি জ্যোতিষ চৰ্চাৰো এটা কেন্দ্ৰ কৰি তুলিব পাৰি নেকি তাৰ বিষয়ে আমি চেষ্টা কৰিম ধৰ্মীয় পৰ্যটনস্থলীলৈ আপোনালোকে আচলতে গোটেই অসমত আকৰ্ষণটো হ'ল ধৰ্মীয় পৰ্যটন কামাখ্যা বটদ্ৰৱা আৰু ঐতিহাসিক সম্পদ যদি অসমত আমাৰ মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ নাই টুৰিজিমৰ কাৰণে যেনেকৈ ধৰক গুজৰাটত আজি কেৱড়িয়াত বল্লভভাই পেটেলৰ স্মাৰক বনাইছে ৰাইজ তাতে যায় অসমত যদি টুৰিষ্ট আমি আনিব লাগে ধৰ্মীয় টুৰিজিম আৰু ঐতিহাসিক টুৰিজিম গতিকে সেই দুটাৰ ওপৰতে আমাৰ চকু আৰু যথেষ্ট পৰ্যটক বাঢ়িছে আৰু অলপ ঐতিহাসিক স্থানসমূহ যেনেকৈ আমি ৰংঘৰ হাতত লৈছোঁ এইবাৰ মই শিৱসাগৰত গ'লে তলাতল ঘৰত যাম তাতো কিবা এটা কৰিব লাগিব ঠিক তেনেধৰণে বটদ্ৰৱাত আমি লৈছোঁ কামাখ্যা কৰিডৰৰ কথা চিন্তা কৰিছোঁ লাহে লাহে ছয় পাঁচ বছৰৰ ভিতৰত এই কামবিলাক হৈ গ'লে তেতিয়া মই ভাবোঁ যে টুৰিজিম অসমত যথেষ্ট বাঢ়িব তেনেকুৱা নহয় এতিয়া আমাৰ অসমত তিনিখন হোটেল আছেই নভাটেল ৰেডিছন তাজ লগত আমাৰ জনতা ভৱনৰ সন্মুখত মেৰিয়েট হোটেলেও কাম আৰম্ভ কৰিছে আৰু এয়াৰপৰ্টৰ কাষতো এখন মেৰিয়েট হোটেল হ'ব আৰু গণেশগুৰিৰ পেট্ৰল ডিপুত এখন হায়াত হোটেল হ'ব গতিকে মই ভাবোঁ যে ছয় সাতখনকৈ বেছি মানুহ আমাক হোটেলৰ প্ৰয়োজন নাই বৰ্তমান অহা পাঁচ বছৰত লাগিব গতিকে এইকেইখন হোটেল মই ভাবোঁ যে অহা এবছৰৰ ভিতৰত সম্পূৰ্ণ হৈ যাব ছাৰ কালি গুৰুত্বপূৰ্ণ বৈঠক এখন অনুষ্ঠিত হৈছিল গুৱাহাটীৰ বানপানীৰ পৰা আৰম্ভ কৰি ৰাস্তা ঘাট এইবাৰ গুৱাহাটীৰ বান পৰিস্থিতি যথেষ্ট নিয়ন্ত্ৰণত আছে কিন্তু আমি এইটোৱে চাইছিলোঁ যে 30% ৰেইনফল গুৱাহাটীত কম আছে যোৱাবাৰৰ তুলনাত গতিকে আমাৰ মনত এটা আশংকা আছে যে জুলাই আগষ্টলৈকে হয়তো ডাঙৰ বৰষুণ হ'ব পাৰে কাৰণ যোৱা বছৰৰ তুলনাত এই বছৰ ৰেইনফল 30% কম সেইকাৰণে আমি কি ধৰণে নলা নৰ্দমাসমূহ চাফ কৰাৰ কামটো কণ্টিনিউৱাছ কৰি ৰাখিব পাৰোঁ কাৰণ এইবাৰ তুলনামূলকভাৱে গুৱাহাটীত সমস্যা বহুত কম হৈছে কিন্তু কমটো ভাল ব্যৱস্থাৰ কাৰণে হৈছেনে কম বৰষুণৰ কাৰণে হৈছে সেই দুইটা এটা প্ৰশ্নবোধক চিন সেইকাৰণে মই ডিপাৰ্টমেণ্টক কৈছোঁ যে আত্মসন্তুষ্টি নলৈ আপোনালোকে ক্লিনিং আদিৰ কাম নিৰন্তৰ কৰি থাকক আৰু কালি ডিপাৰ্টমেণ্টে দেখুৱালে যে এইবাৰ ছুপাৰ চাকাৰ ব্যৱহাৰ কৰাৰ কাৰণে কেইবাটাও বটল নেক তেওঁলোকে ভাঙিব পাৰিছে আৰু আল্টিমেটলি বাহিনীৰ পানীও শিলখাকুত যোৱা আৰম্ভ হৈছে শিলখাকুখন ভালকৈ ক্লিন কৰি ল'ব পাৰিলে 50% সমস্যা কমি যাব আপুনি নিৰ্দেশ দিয়াৰ পিছতো বহু পথ এতিয়াও নিৰ্মাণ কৰা হোৱা নাই এতিয়া নিৰ্মাণ কৰিব নালাগে এতিয়া না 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 এতিয়া নালাগে নিৰ্মাণ ছেপ্টেম্বৰৰ পৰা কৰিব এতিয়া কৰিলেতো কণ্ট্ৰেক্টৰে পইচা খাই দিব মানে মেৰামতি নহয় এইকেইদিন নালাগে এইকেইদিন নিয়মে নহয় জুনৰ পৰা আগষ্টৰ 30 তাৰিখলৈকে মেৰামতি আদি নকৰে কিয় বৰষুণে নেক্সট দিনা ৰাতিপুৱাই লৈ যাব লৈ গ'লে কণ্ট্ৰেক্টৰে যিমান কাম কৰা নাই তাতকৈ বেছি বিল দিব সেইকাৰণে আমি সদায় পূজাৰ আগত ৰাস্তাবোৰ ঠিক কৰি লওঁ একো সমস্যা নাই 1 ছেপ্টেম্বৰৰ পৰা আমি কাম হাতত ল'ম পূজাৰ আগতে গুৱাহাটী ধুনীয়া কৰি দিম ইমানে কথা পানী কেৰেলাত 22,000 পাইপ ফুটিছে যোৱা 3 বছৰত
পানির পাইপত পাইপটো ফুটিবই খালি ফুটার লগে লগে গম পাব লাগে যাতে স্কাডাত পানির মেইনটো বন্ধ কৰি দিব লাগে পানির পাইপ আপনালকে গুগল করিব দিল্লিতো ফুটে কেরালাতো ফুটে যোৱা বছৰ কেরালাত 22,000 ফুটিছে পানির পাইপ গটিকে পানির পাইপ ফুটাটো কোনেও রখাব নোৱাৰে কিন্তু সাইন্টিফিক বিষয়টো হল যেটা পাইপ ফুটে তেতিয়া পানিটো লিক হওয়ার আগতে মেশিন বন্ধ হব লাগে এইটুক কয় স্কাডা যে ইয়াত ফুটিলে কন্ট্রোলত গম পাব লাগে কন্ট্রোলে পানিটো বন্ধ করে দিব লাগে যাতে মানুষের কেজুয়েলিটি নহয় কিন্তু পানির পাইপ ফুটাটো আপনি রখাব নোৱাৰে কারণ পানির পাইপর উপর দিয়ে ট্রাক গৈ আছে গাড়ি গৈ আছে বাইক গৈ আছে মানুষ গৈ আছে সেইকাৰণে এইটো এটা পানির লগত পানি যদি পাব লাগে পানির পাইপ ফুটার কারণে আমি সাজু হয়ে থাকব লাগবে জি এম সির পাইপও আজি আমি সরপা তো পাইপ ফুটা দেখিয়ে আছো জি এম সির ডাঙর হওয়ার কিন্তু সমস্যাটো হল ড্যামেজ যেটো খারঘুলিত হল সেইটুক ড্যামেজ বলে কয় কারণ তেওঁলোকে পানিটো লিক হওয়ার লগে লগে পাইপটো বন্ধ করিব পৰা নাই আমি আইআইটি সেইটুকে চাব দিছো যে যেনেকে অয়েলর পাইপবিলাকো ফুটি থাকে কিন্তু অয়েলে লগে লগে কন্ট্রোল রুমত গম পায় আর প্রেসারটা কমাই দিয়ে আমার যেটো কাম আমি করব লাগিছিল সেইটোত আমি বিফল হয়েছো অর্থাৎ যেতিয়া খারঘুলিত পানিটো ফুটি গল উইদিন 3 মিনিটস অর 5 মিনিটস পাইপটো বন্ধ হয়ে যাব লাগিছিল পানিটো বন্ধ কিয় নহল সেইটোৱে সবচে ডাঙৰ সমস্যা ফুটাটো সমস্যা নহয় অয়েলৰ পাইপটো ফুটিয়ে থাকে এডাল যদি আপুনি গুৱাহাটী ধৰক পানীৰ পাইপ এডাল গৈছে তাৰ ওপৰ দি ৰাতি কব নোৱাৰাকৈ 12 চকাৰ গাড়ী এখন গুচি গল পাইপটোতো ফুটি যাব কিন্তু ফুটাৰ লগে লগে আমি গম পাব লাগিব কন্ট্রোল ৰুমত 24 ঘণ্টা মানুহ থাকিব লাগিব ফুটাৰ লগে লগে সুইচটো অফ কৰি দিব লাগিব সেই টেকনলজিটো আমাৰ ইয়াত ডেভেলপ হোৱা নাই আৰু সেইটো কাৰণে আমি লাগি আছো আমাৰ নিয়মটো হল যে যদি উন্নয়নৰ কাৰণে এডাল গছ কাটে 10ডাল গছ ৰুব লাগিব লাগিবই তেওঁলোকে কন্ট্ৰেক্টৰে দেখুৱাব লাগিব ক'ত 10ডাল গছ ৰুইছে নিয়ম হয় যে এডাল যদি ক'ৰবাত গছ কাটে 10ডাল গছ তাত লগে লগে লগাব লাগিব আর উন্নয়নের কারণে এটা রেল লাইন যায় রেল লাইন গেলে তো আমি পাহাড়ের মাঝেদি গছ কাটিও দিউ কিন্তু লগে লগে সমান পরিমাণের মাটি ফরেস্ট করিব লাগে আর গছডাল যে সেই জায়গাতে লগাব লাগে কথা নহয় এক নির্দিষ্ট স্থানত গছডাল লগাব লাগে আর সেইটো বিলৰ লগত দিব লাগিব যে মই 10ডাল গছ কাটি 100ডাল গছ রুলো ফাইনেল পিকচাৰখন ওলাব যে কিমানে পালে আৰু নাপালে যিহেতু এতিয়াও আৰু 1000 নিযুক্তি হব অহা 10-15 দিনৰ ভিতৰত যেতিয়া ফাইনেল নিযুক্তি হৈ যাব যে এওঁলোকে পালে এওঁলোকে নাপালে দ্বিতীয়তে কথা আৰু এটা বহুত প্ৰাৰ্থীয়ে মোক কৈছে যে ছাৰ টকাটো ঘূৰাই নিদিব ঘূৰাই দিলে তো CSC অপারেটৰ বিলাকে পাই যাব আমি নাপাওঁ সেই সমস্যাটাও আছে সেইকাৰণে আমি আৰু এটা কৰিব পাৰো যে অহাবাৰ পৰীক্ষা হলে এখেতসকলক বিনা ফিজ আমি পৰীক্ষাত মানে পৰীক্ষা দিয়াৰ সুবিধা দিব পাৰো কাৰণ বহুত প্ৰাৰ্থীয়ে মোক হোৱাটছএপত জনাইছে যে ছাৰ আমি তো CSC অপারেটৰ পৰাহে দিছিলোঁ আৰু আমিও দেখিছোঁ এটা এটা নম্বৰৰ পৰা 200-200টা কেণ্ডিডেটে পৰীক্ষাৰ পইচা দিছে গতিকে টকাটো ঘূৰাই দিয়াৰ লগে লগে পইচাটোতো CSC অপারেটৰ বিলাকৰ হাতত গুচি যাব সেইকাৰণে যোগ্যজনে কেনেকে পায় তাকো চাব লাগিব জিলা পুথিভঁৰাল নতুনকে বনোৱা হ'ব জিলা পুথিভঁৰাল ৰবীন্দ্ৰ ভৱন এই গোটেইটোকে নতুনকৈ নেহেৰু ষ্টেডিয়াম মানে ভাঙিটো নিদিওঁ কিন্তু এই যিটো মেৰামতি এইটো দি কি হ'ব এইবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ আজিৰ পৰা 40 বছৰ আগত বনোৱা আজি যদি জিলা পুথিভঁৰাল বুলি কব লাগে সেইটো এটা বেলেগ পৰিৱেশ হব লাগিব এই পৰিৱেশটোতো আৰু জিলা পুথিভঁৰাল এতিয়া কেইটামান দিন চলক যিহেতু নতুনকৈ হৈছে কিন্তু মোৰ প্লেনটো আছে যে গোটেই জিলা পুথিভঁৰালটো তাতে ভাঙি আৰু অলপ সাহিত্য সভাৰ লগতো কথা পাতি এটা ডাঙৰ বৌদ্ধিক কমপ্লেক্স এটা বনাব লাগে কাৰণ গুৱাহাটীত কলাক্ষেত্ৰ সংস্কৃতিৰ কাৰণে আছে ৰবীন্দ্ৰ ভৱন কালচাৰেলৰ মানুহৰ কাৰণে আছে কিন্তু বৌদ্ধিক এটা চিন্তা চৰ্চাৰ কমপ্লেক্স এটা নাই য'ত লিখা পঢ়া সাহিত্যিকৰ কৰ্মশালা সেইকাৰণে মোৰ এটা মনত ইচ্ছা আছে যে সেইটো অসমৰ লিখা পঢ়া সাহিত্য বৌদ্ধিক কমপ্লেক্স এটা বনোৱা সেইকাৰণে অলপ সাহিত্য সভাৰ লগতো আমি কথা পাতিম মাটিখিনি আৰু যদি অলপ NCPৰ যি বা পুৰণা কংগ্ৰেছৰ কাৰ্যালয় আছে তেওঁলোকেও যদি অলপ সহায় কৰে আমি ডাঙৰ কমপ্লেক্স এটা কৰিব পাৰোঁ আৰু সেই কমপ্লেক্সটোত মানে
কালচার বা স্পোর্টস নকৰি অকল সাহিত্যিকৰ কাৰণে আমি দিব পাৰো লাইব্ৰেৰী থাকিব ডিজিটেল লাইব্ৰেৰী থাকিব ৱৰ্ল্ডৰ গোটেই মেগাজিন থাকিব পাৰে আলোচনা চক্ৰ হ'ব পাৰে বিভিন্ন বটা বাহনৰ সভা হ'ব পাৰে গতিকে আমি কনচেপ্ট এটা ডেভেলপ কৰি আছো।